সাংবিধানিক অধিকাৰ, কিন্তু সেই সকল হিন্দু বিদেশী অসমলৈ আহি কি কথা ক'ব আমি সকলোৱে জানো। সেইসকল হিন্দু বিদেশী আহি কিন্তু অসমীয়া কথা নকয়, ঐক্যবদ্ধ হ'ব লাগিব, সকলো যুৱক যুৱতীয়ে একত্ৰিত হ'ব লাগিব। কোনোবাই যদি ভাবে মোৰ চাকৰি আছে মোৰ গ'লে অসুবিধা হ'ব, কোনোবাই যদি কয় না মোৰ ব্যৱসায় বাণিজ্য আছে মোৰ গ'লে অসুবিধা হ'ব, কোনোবাই কৈছে নাই মোৰ কিবা ৰাজনৈতিক ক্ষমতা আছে মোৰ গ'লে, কাক লৈ ৰাজনীতি কৰিব, কাক লৈ ৰাজনীতি কৰিব তেওঁলোকে, এইখিনি মানুহক লৈ ৰাজনীতি কৰিব লাগিব, এইখিনি মানুহক কোনোবাই তাচ্ছিল্য কৰিব, অপমান কৰিব, এইখিনি মানুহক লৈ কোনোবাই অশ্ৰদ্ধা কৰিব, এই কথাটোতো হ'ব নোৱাৰে। আজি আমি ধিক্কাৰ দিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ধিক্কাৰ দিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, ধিক্কাৰ দিছোঁ বিজেপিৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া, নৰেন্দ্ৰ মোদী, অমৃত শ্বাহ, এওঁলোকৰ এইবোৰ কথা নাই। তেওঁলোকক কেনেকৈ বাংলাদেশী ভোট লাগে, আহি থকা দিনত কেনেকৈ অসমত তেওঁলোকে শাসনভাৰ চলাবে তেওঁলোকৰ এইটো ক্ষমতা, বাকী জাতি জহন নামে যাওক, জাতি যি হওক তেওঁলোকৰ কোনো কথা নহয়, তেওঁলোক ক্ষমতা লাগে। গতিকে মই ভাবোঁ কি হ'ব এই কথাও জনা ঠিক, আমি কিন্তু 20-30 টাইম হয় অসমৰ জনগণক লৈ আহিব পৰা যাওঁ। যদি রিক্সা চলাই ভাত খাব পারো, আমি আনজাং লগলৈ আমার তাত খাওয়া আছে, আমি অসমৰ, আমি অসমৰ অসমীয়া, আমি কোনো পদ্যেই কোনো পদ্যেই বিদেশীর বোঝা আমি গ্রহণ নকরো। যিদৰে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ বিদেশী বোজা চাপি দিব বিচাৰিছে, আমি কোনো পৰ্যায়ে বিশ্বনাথ নগৰী ৰিক্সাখন যায় ধিক্কাৰ দিছোঁ, আমি বিশ্বনাথ নগৰী ৰিক্সাখন যায় ধিক্কাৰ দিছোঁ, অসম চৰকাৰক ধিক্কাৰ দিছোঁ, সৰ্বানন্দ সোণোৱালক হকে দিব বিচাৰিছোঁ, আমাৰ কৰ্মই ধৰ্ম, আমাৰ কৰ্মই ধৰ্ম, আমাক যদি ধৰ্মৰ নামত বিভাজন সৃষ্টি কৰিব বিচাৰে অনাগত দিনত আমি ঐক্যবদ্ধভাৱে আমি হাতত তৰোৱাল ল'বলৈ বাধ্য হ'ম, আমি হাতত হেন্দাং ল'বলৈ বাধ্য হ'ম, আমি তেজাল অসমীয়া ল'ৰা হয়, আমাৰ গাত যেনেকৈ কৰ্ম কৰিবলৈ লাজ নাই তেনেকৈ অসমীয়াৰ স্বাৰ্থত আমি হেন্দাং ল'বলৈ ভয় নকৰোঁ। ই ৰিক্সাখন জিন্দাবাদ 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 জিন্দাবাদ।